নমস্কাৰ, মই অচৰ্য আপোনালোকৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো। কভিডতকৈ অধিক ভয়ংকৰ ৰূপত এইবাৰ আহিছে নিপা ভাইৰাছ। আৰু এই নিপা ভাইৰাছৰ এতিয়া বহুতো লোক আক্ৰান্ত হোৱা পৰিলক্ষিত হৈছে। কভিড যিমান ভয়ানক আছিল তাতকৈ অধিক ভয়াৱহ ৰূপত আহিছে এই নিপা ভাইৰাছৰ। নিপা ভাইৰাছৰ লক্ষণসমূহ কি কি বা নিপা ভাইৰাছৰ কেনেধৰণে বিয়পিব পাৰে এই নিপা ভাইৰাছ, এই মুহূৰ্তত মই আমি জনাই আছো এটা বিগ ব্ৰেকিং নিউজ। কভিডতকৈ ভয়াৱহ ৰূপত বৃদ্ধি পাইছে নিপাহ ভাইৰাছৰ সংক্ৰমণ। আৰু WHOয়ে সতৰ্কবাণী জাৰি কৰিছে, হাই এলাৰ্ট জাৰি কৰিছে WHOয়ে। আৰু নিপাহ ভাইৰাছত প্ৰাণ হেৰুৱাইছে দুজনকৈ লোকে। নিপাহ ভাইৰাছত আক্ৰান্ত হ'লে 40-70% লোকৰে মৃত্যু হয়। আৰু ইয়াৰ বিপৰীতে কভিডত আক্ৰান্ত হ'লে 2-3% লোকৰ মৃত্যু হৈছিল। আৰু বৰ্তমানলৈকে 6 লোক আক্ৰান্ত হৈছে নিপা ভাইৰাছত। নিপা ভাইৰাছৰ হটস্পট হৈছে কেৰালাৰ কুজুকুৰিত। 9 এটি কণমানি আক্ৰান্ত হৈছে এই ভাইৰাছত। বাদুলি, গাহৰি, কুকুৰ আদিৰ পৰা বিয়পে এই ভাইৰাছ। প্ৰচণ্ড জ্বৰ, মূৰৰ বিষ, বমি, ডিঙিৰ বিষ, ভ্ৰম হোৱা ইত্যাদিয়ে হৈছে নিপা ভাইৰাছৰ লক্ষণ। আমি পুনৰ জনাইছোঁ, কভিডতকৈ ভয়াৱহ ৰূপত আহিছে নিপা ভাইৰাছ। আৰু নিপা ভাইৰাছত আক্ৰান্ত হ'লে 40-70% লোকৰে মৃত্যু হয়। আৰু তাৰ বিপৰীতে কিন্তু কভিডত যেতিয়া লোক আক্ৰান্ত হৈছিল, কভিডত আক্ৰান্ত হোৱা লোকৰ মাজৰ পৰা 2-3% লোকৰহে মৃত্যু হৈছিল। কিন্তু নিপা ভাইৰাছত যদি আক্ৰান্ত হয় সেই আক্ৰান্তসকলৰ 40-70% লোকৰ মৃত্যু হোৱাৰ সম্ভাৱনা থাকে। WHO ইতিমধ্যে হাই এলাৰ্ট জাৰি কৰিছে। আৰু নিপা ভাইৰাছত বৰ্তমানলৈকে 2 লোকে প্ৰাণ হেৰুৱাইছে, দেশত 2 লোকে প্ৰাণ হেৰুৱাইছে আৰু 6 লোক আক্ৰান্ত হৈ আছে নিপা ভাইৰাছত। 9 এটি কণমানি আক্ৰান্ত হৈ আছে এই ভাইৰাছত। নিপা ভাইৰাছৰ হটস্পট হৈছে কেৰালাৰ কুজুকুৰি। বাদুলি, গাহৰি, কুকুৰ আদিৰ পৰা মানৱ শৰীৰত বিয়পে এই ভাইৰাছ। আৰু নিপা ভাইৰাছৰ লক্ষণসমূহ হৈছে প্ৰচণ্ড জ্বৰ, মূৰৰ বিষ, বমি, ডিঙিৰ বিষ, ভ্ৰম হোৱা ইত্যাদি হৈছে ইয়াৰ লক্ষণ। আৰু এই যি ভয়াৱহ ব্যাধি নিপা ভাইৰাছ, এই নিপা ভাইৰাছে এতিয়া সংক্ৰমণ চলাইছে, কভিডতকৈ ভয়াৱহ ৰূপত বৃদ্ধি পাইছে নিপা ভাইৰাছৰ সংক্ৰমণ। নিপা ভাইৰাছ ইমানেই ভয়ানক যে নিপা ভাইৰাছত আক্ৰান্ত হ'লে সেই আক্ৰান্তসকলৰ 40-70% লোকৰ মৃত্যু হোৱাৰ সম্ভাৱনা আছে। আৰু কভিডত আক্ৰান্ত হ'লে 2-3% লোকৰহে মৃত্যু হয়। আৰু এটি 9 কণমানিও আক্ৰান্ত হৈছে এই ভাইৰাছত। নিপা ভাইৰাছৰ হটস্পট হৈছে কেৰালাৰ কুজুকুৰি। আৰু WHOয়ে সতৰ্কবাণী, হাই এলাৰ্ট জাৰি কৰিছে, সতৰ্কবাণী জাৰি কৰিছে WHOয়ে। গাহৰি, বাদুলি, কুকুৰ আদিৰ পৰা বিয়পে এই ভাইৰাছ। আৰু প্ৰচণ্ড জ্বৰ, মূৰৰ বিষ, বমি, ডিঙিৰ বিষ, ভ্ৰম আদি হৈছে ইয়াৰ লক্ষণ। আৰু এইদৰে এতিয়া ভয়াৱহ ৰূপত বৃদ্ধি পাইছে নিপা ভাইৰাছৰ সংক্ৰমণ। আমি জনাই আছোঁ এটা বিগ ব্ৰেকিং নিউজ। কভিডতকৈ ভয়াৱহ ৰূপত বৃদ্ধি পাইছে নিপাহ ভাইৰাছৰ সংক্ৰমণ। আৰু WHOয়ে সতৰ্কবাণী জাৰি কৰিছে, হাই এলাৰ্ট জাৰি কৰিছে WHOয়ে। আৰু নিপাহ ভাইৰাছত প্ৰাণ হেৰুৱাইছে 2 লোকে। নিপাহ ভাইৰাছত আক্ৰান্ত হ'লে 40-70% লোকৰে মৃত্যু হয়। আৰু ইয়াৰ বিপৰীতে কভিডত আক্ৰান্ত হ'লে 2-3% লোকৰ মৃত্যু হৈছিল। আৰু বৰ্তমানলৈকে 6 লোক আক্ৰান্ত হৈছে নিপা ভাইৰাছত। নিপা ভাইৰাছৰ হটস্পট হৈছে কেৰালাৰ কুজুকুৰিত। 9 এটি কণমানি আক্ৰান্ত হৈছে এই ভাইৰাছত। বাদুলি, গাহৰি, কুকুৰ আদিৰ পৰা বিয়পে এই ভাইৰাছ। প্ৰচণ্ড জ্বৰ, মূৰৰ বিষ, বমি, ডিঙিৰ বিষ, ভ্ৰম হোৱা ইত্যাদিয়ে হৈছে নিপা ভাইৰাছৰ লক্ষণ। আমি পুনৰ জনাইছোঁ, কভিডতকৈ ভয়াৱহ ৰূপত আহিছে নিপা ভাইৰাছ। আৰু নিপা ভাইৰাছত আক্ৰান্ত হ'লে 40-70% লোকৰে মৃত্যু হয়। আৰু তাৰ বিপৰীতে কিন্তু কভিডত যেতিয়া লোক আক্ৰান্ত হৈছিল, কভিডত আক্ৰান্ত হোৱা লোকৰ মাজৰ পৰা 2-3% লোকৰহে মৃত্যু হৈছিল। কিন্তু নিপা ভাইৰাছত যদি আক্ৰান্ত হয় সেই আক্ৰান্তসকলৰ 40-70% লোকৰ মৃত্যু হোৱাৰ সম্ভাৱনা থাকে। WHOয়ে ইতিমধ্যে হাই এলাৰ্ট জাৰি কৰিছে। আৰু নিপা ভাইৰাছত বৰ্তমানলৈকে 2 লোকে প্ৰাণ হেৰুৱাইছে, দেশত 2 লোকে প্ৰাণ হেৰুৱাইছে আৰু 6 লোক আক্ৰান্ত হৈ আছে নিপা ভাইৰাছত। 9 এটি কণমানি আক্ৰান্ত হৈ আছে এই ভাইৰাছত। নিপা ভাইৰাছৰ হটস্পট হৈছে কেৰালাৰ কুজুকুৰি।
বাদুলি, গাহৰি, কুকুৰ আদিৰ পৰা মানৱ শৰীৰত বিয়পে এই ভাইৰাছ। আৰু নিপা ভাইৰাছৰ লক্ষণসমূহ হৈছে প্ৰচণ্ড জ্বৰ, মূৰৰ বিষ, বমি, ডিঙিৰ বিষ, ভ্ৰম হোৱা ইত্যাদি হৈছে ইয়াৰ লক্ষণ। আৰু এই যি ভয়াৱহ ব্যাধি নিপা ভাইৰাছ, এই নিপা ভাইৰাছে এতিয়া সংক্ৰমণ চলাইছে, ক'ভিডতকৈ ভয়াৱহ ৰূপত বৃদ্ধি পাইছে নিপা ভাইৰাছৰ সংক্ৰমণ। নিপা ভাইৰাছ ইমানেই ভয়ানক যে নিপা ভাইৰাছত আক্ৰান্ত হ'লে সেই আক্ৰান্তসকলৰ 40-70% লোকৰ মৃত্যু হোৱাৰ সম্ভাৱনা আছে। আৰু ক'ভিডত আক্ৰান্ত হ'লে 2-3% লোকৰহে মৃত্যু হয়। আৰু এটি 9-বছৰীয়া কণমানিও আক্ৰান্ত হৈছে এই ভাইৰাছত। নিপা ভাইৰাছৰ হটস্পট হৈছে কেৰালাৰ কুজুকুৰি। আৰু WHO সতৰ্কবাণী, হাই এলাৰ্ট জাৰি কৰিছে, সতৰ্কবাণী জাৰি কৰিছে WHO-এ। গাহৰি, বাদুলি, কুকুৰ আদিৰ পৰা বিয়পে এই ভাইৰাছ। আৰু প্ৰচণ্ড জ্বৰ, মূৰৰ বিষ, বমি, ডিঙিৰ বিষ, ভ্ৰম আদি হৈছে ইয়াৰ লক্ষণ। আৰু এইদৰে এতিয়া ভয়াৱহ ৰূপত বৃদ্ধি পাইছে নিপা ভাইৰাছৰ সংক্ৰমণ। We'll be right back.